সেই আণ্ডাৰলাইন ৱাৰ্ডটোৰ তিনিটা অৰ্থ দিয়া থাকিব, তিনিটাৰ ভিতৰত এটা শুদ্ধ। এই শুদ্ধ অৰ্থটো বাছি উলিয়াব লাগে। গতিকে আজিৰ 2018 চনত যিটো ছেকশ্যন এৰ তেনেকুৱা যিটো চেণ্টেঞ্চ আছিল, চেণ্টেঞ্চটো হ'ল দিছ লেণ্ড অফ ৰলিং হিলছ ইজ ইনহেবিটেড বাই এ প্ৰাউড ৰেচ অফ মাৰ্চিয়েল মেন, বিউটিফুল ওমেন এণ্ড ৱাইল্ড ক্ৰিয়েচাৰ্ছ। আৰু ক'ৰ পৰা দিছে গমেই পাইছা, ক'ৰ পৰা দিছে, ক'ৰ পৰা দিছে, ক'ৰ পৰা দিছে, ক'ৰ পৰা দিছে। ইয়াৰ অপশ্যন কেইটা কি কি দিয়া আছে? ইয়াত মাৰ্চিয়েল শব্দটোৰ তলত কি দিয়া আছে? আণ্ডাৰলাইন কৰা আছে। মাৰ্চিয়েলৰ তলত আণ্ডাৰলাইন কৰা আছে, গতিকে ইয়াৰ তিনিটা অৰ্থ ইয়াত দিয়া আছে। অলপ তলত হৈছে হেভিং টু ডু উইথ মেৰিজ, হেভিং টু ডু উইথ পিচ, হেভিং টু ডু উইথ ৱাৰ, মানে যুদ্ধ। তেনেহ'লে এই মাৰ্চিয়েল মানে কাৰ লগত জড়িত বিষয়ৰ কথা কৈছে? হেভিং টু ডু উইথ ৱাৰ, পৰাক্ৰমৰ কথা, যুদ্ধ বিগ্ৰহ। বি নম্বৰত দিয়া আছে, বি নম্বৰ কুৱেশ্যন ষ্টেট ৱেডাৰ, ট্ৰু ফলছ দিয়া থাকে। ষ্টেট ৱেডাৰ দ্য ফলোয়িং আৰ ট্ৰু অৰ ফলছ। Tea came to Europe only in the 18th century and as used as a medicine more than beverage. 18th century কথা হচ্ছে, বাকি গোটেইখিনি ঠিক আছে, কিন্তু 18th century কথাটো নহয়, 16th century হ'ব, গতিকে এইটো ফলছ। বি নম্বৰ অপশ্যনত দিয়া আছে টি কেম টু ইউৰোপ অনলি ইন দ্য 16th century and was used as a medicine more than a beverage. মেডিচিন হিচাপে বেছি ব্যৱহাৰ কৰা হৈছিল আৰু 16th centuryতে ইউৰোপত চাহপাত পোৱা গৈছিল। গ'ল। চি নম্বৰত দিয়া থাকে একৰ চি, চুজ দ্য কাৰেক্ট এনচাৰ ফ্ৰম এমং দ্য অল্টাৰনেটিভছ গিভেন এণ্ড কমপ্লিট দ্য চেণ্টেঞ্চ। অল্টাৰনেটিভছ দিয়া আছে, অল্টাৰনেটিভছৰ এই যে অল্টাৰনেটিভছ দিয়া আছে, অল্টাৰনেটিভছৰ পৰা কি কৰিব কৈছে? কাৰেক্ট শুদ্ধ উত্তৰ বাছি উলিয়াব কৈছে আৰু চেণ্টেঞ্চটো ৰিৰাইট কৰিব কৈছে, পুনৰাই লিখিব কৈছে। কেৱল অল্টাৰনেটিভ লিখি দিলেই কিন্তু নহ'ব, উত্তৰটো পুনৰাই লিখিব লাগিব, চেণ্টেঞ্চটো কমপ্লিট কৰিব লাগিব। নো ওৱান ৰিয়েলি ন'জ হু ডিছকভাৰ্ড টি বাট ডেছ। ইয়াত প্ৰথম অপশ্যন দিয়া আছে দেয়াৰ আৰ টু লিজেণ্ডছ, দ্বিতীয় দিয়া আছে দেয়াৰ ইজ ওৱান লিজেণ্ড, এণ্ড 3 নম্বৰ দিয়া আছে দেয়াৰ আৰ মেনি লিজেণ্ড। ইয়াৰ উত্তৰটো মই ভুলতে দিব পাহৰিছোঁ। ইয়াৰ উত্তৰটো হ'ব টু লিজেণ্ডছ। চাহ আৱিষ্কাৰৰ বিষয়ে দুটা কল্পিত কাহিনী উল্লেখ আছে, তাৰে এটা হ'ল ভাৰতীয় কিংবদন্তি, আনটো আছিল চাইনা কিংবদন্তি। চাইনাৰ কিংবদন্তি আৰু ভাৰতীয় ইণ্ডিয়ান লিজেণ্ড এণ্ড চাইনিজ লিজেণ্ড, গতিকে টু লিজেণ্ডছ আছিল। উত্তৰটো হ'ব, এনচাৰ হ'ব 1 নম্বৰ। এনচাৰ কোনটো হ'ব? 1 নম্বৰ। এনচাৰটো মই দিব পাহৰি গৈছোঁ, তোমালোকে মনত কৰিবা। 2 নম্বৰ প্ৰশ্ন হৈছে হোৱাট ডিড লেঞ্চু ডু থ্ৰু আউট দ্য মৰ্ণিং, হোৱাট ডিড হি চি ইন দ্য মৰ্ণিং। 2 নম্বৰ প্ৰশ্নৰ উত্তৰটো ধুনীয়াকৈ লিখিছোঁ মই। লেঞ্চু ৱাজ চিং দ্য স্কাই টুৱাৰ্ডছ দ্য নৰ্থ ইষ্ট থ্ৰুআউট দ্য মৰ্ণিং। গোটেই ৰাতিপুৱা যদি লেঞ্চুৱে উত্তৰ পূব আকাশৰ পিনে চাইছিল, তাতে তেওঁ কি দেখিবলৈ গৈছে? হি শ মাউণ্টেইনছ অফ ক্লাউডছ টুৱাৰ্ড দ্য নৰ্থ ইষ্ট ইন দ্য মৰ্ণিং। 2 নম্বৰ উত্তৰ গ'ল। 3 নম্বৰ হোৱাট মিছন উড মেণ্ডেলা লাইক টু এচিভ ফৰ দ্য ফিউচাৰ অফ South Africa and her people on securing the political emancipation. ইয়াৰ উত্তৰলৈ মই লিখিলোঁ 2 নম্বৰ প্ৰশ্ন মাৰ্ক 2 মাৰ্কছৰ কাৰণে ইয়াৰ উত্তৰটো অলপ ডাঙৰকৈ দিছোঁ মই। Mandela phrased that he would never put the land of experience the oppression of one by another. He was determined by liberate all the people from continuing bondage of poverty, deprivation, suffering, gender and other discrimination. সেইটো নেক্সট 4 নম্বৰত আহিছিল হাউ ইজ দ্য ৱাটাৰ অফ দ্য কাবেৰী ৰিভাৰ, হোৱেৰ ডাজ দ্য ৰিভাৰ অবটেইন ইটছ ৱাটাৰ।
কাবেৰী ৰিভাৰৰ পানী কেনেকুৱা আছিল আৰু ইয়াৰ পানী ক'ৰ পৰা পাইছিল। ইয়াৰ উত্তৰ মই লিখিছোঁ দ্য ৱাটাৰ অফ দ্য কাবেৰী ৰিভাৰ ইজ ফ্ৰেছ এণ্ড ক্লিয়াৰ। কিতাপত উল্লেখ আছে। দ্য ৰিভাৰ অবটেইন ইটছ ৱাটাৰ ফ্ৰম দ্য হিলছ অফ কুৰ্গ। গ'ল। নেক্সট লেঞ্চুৰ soul was filled with sadness. লেঞ্চুৰ আত্মা দুখেৰে ভৰি পৰিছিল, অন্তৰটো দুখেৰে পৰিছিল। কোৱা হৈছে কিয়? Lensu's soul was filled with sadness because the hailstorm completely damaged Lensu's field. The field was covered with snow. All the flowers are gone and the corns were destroyed. লেঞ্চুৰ অন্তৰ বা হৃদয়ত দুখেৰে ভৰি পৰিছিল, কাৰণ শিলাবৃষ্টিয়ে তেখেতৰ গোটেই খেতি কি কৰিছিল? নষ্ট কৰি পেলাইছিল। সমগ্ৰ খেতিডৰা ধ্বংস কৰি পেলাইছিল। আৰু খেতি পথাৰৰ ওপৰত এনেকৈ বৰফ পৰিছিল, শিলাবৃষ্টিবোৰ পৰিছিল, শিলাবোৰ পৰিছিল যেন কোনোবাই নিমখেৰে গোটেই খেতি পথাৰবিলাক ঢাকি ৰাখিছে। 6 নম্বৰ, দ্য অপ্ৰেছড এণ্ড দ্য অপ্ৰেছৰ এলাইক আৰ ৰফ্ট এণ্ড দেয়াৰ হিউমেনিটি। হোৱাট মেক্স মেণ্ডেলা সে দিছ? Both the oppressed and the oppressor are not free because a man who takes away another man's freedom is a prisoner of hatred. The oppressor is locked behind the bars of prejudice and narrow-mindedness. 7 নম্বর প্রশ্ন, what is the other name of Kurg? কুর্গর অন্যান্য নামটি কি? The other name of Kurg is Kodagu, the smallest district of Karnataka. 8 number, what was the source of unending joy of Balli? What was her overwhelming desire? There was a street in front of Balli's house through which a bus used to run. The sight of the bus filled with a new set of passengers was a source of unending joy for Balli. Go. Second option 2. Balli's overwhelming desire was to ride on the bus, taking a journey to the town. B section. A section আমার সমাপ্ত হল। B section, choose from the box given below the words that rhyme with the following. Rhyming word দুটা লিখি পড়ছে, ফিট আৰু হারবাৰৰ। ইয়াৰ অপশন কিন্তু দিয়া আছে, ফিটৰ রাইমিং হ'ব বিট আৰু হারবাৰৰ হ'ব আর্মার। 10 number, choose the meaning of the underlined words from the alternatives given in the brackets. কি দিয়া আছে? I think I could turn and live with the animals. They are so placid and self-concerned. এতে প্লেসিড শব্দের অর্থ কি? প্লেসিড শব্দের অর্থ হল শান্তিপ্রিয়, শান্ত আৰু শান্তিপ্রিয়। প্লেসিড শব্দের অর্থ ইয়াত তিনিটা দিছে, তার ভিতরে শুদ্ধটো হ'ব কাম এণ্ড পিচফুল। এতিয়া বি নম্বৰ, not one is dissatisfied, not one is demented with the many of owing things. Feeling of unhappy, feeling of displeased, behaving crazily for being upset. Demented মানে behaving crazily for being upset. Goal. Next, 11 number, what is a water hole? Why should the tiger be lurking near it? A water hole is a naturally formed depression in the land where water gets collected and animals used to drink water from it. The tiger should be lurking near it because fat deer pass near the water holes and the tiger can hunt them. ঠিক আছে, ওয়াটার হোল নিজোরা। 12 number, 12 number, what does Samantha want? What does she do with her bare feet? Amanda roams around the street. She makes patterns. She makes to এগুলো হয়েছে তোমাকে ডিভাইড করে লিখিবা। She makes patterns in the dust with her bare foot. 13 number question, how was struck the dragon received after he had killed the pirate?
Everyone was happy to see the period die. Belinda embraced Custard the dragon. Master the dog licked him. Ink the cat and Blink the mouse guided around him, sharing his victory over the period. কবিতার এইখিনি গ'ল তাৰপিছত আহিব তোমালোকৰ কি footprint without foot. Was Fowler? Give a description of his meeting with Ozzy. পাইছা এইখিনিও কৰি দিছোঁ যাক যাক লাগে ল'বা যাক লাগে এইখিনি তোমালোকে ল'বা দেই কৰি দিয়া আছে এইখিনি তোমালোকে ল'বলৈ চেষ্টা কৰিবা আৰু উত্তৰখিনি লাগিলে মেছেজ কৰিবা কমেণ্টত গৈ লিখিবা মই উত্তৰখিনি দি দিম ঠিক আছে Fowler was a writer who was writing a novel on detectives. Fowler wanted to study the life of his spy, so he accompanied Honorable on one of his detective missions. Fowler found the meeting of distasteful because he did not see any adventurous moment at first. They had a dull evening in a French music hall and came to a French hotel. Fowler imagined mysterious figures around Ozzy. Messages slipped into his pocket, but nothing of that sort happened. But Fowler met real thrill when they saw Max in Ozzy's room. Max was another secret agent who tried to steal a report from Ozzy at gunpoint. But Ozzy told an imaginary story about a balcony so as to befool Max. Ozzy behaved miserably and also told him that police had knocked at the door. Max then jumped out of the window, but actually there was no balcony. Max might have tried jumping out from there. Fowler was very surprised to see the cleverness of Ozzy. It was the first question. Footprint with the second question: how did Horace Danby become an assistant librarian in prison? 5 number গৈ থাকে এটাও কৰি দিছোঁ তোমালোকে উত্তৰখিনি লৈ ল'ব মই লিংকটো দি দিম দে তাৰপিছত why did given এইকেইটা প্ৰশ্নৰ উত্তৰ তোমালোকৰ কিন্তু 2023 যেহেতু পৰীক্ষা দিবা সিহঁতৰ কাৰণে খুবেই দৰকাৰী এইখিনিলৈকে আমাৰ কি হ'ব ফাৰ্ষ্ট পাৰ্ট ভিডিঅ'টোৰ ফাৰ্ষ্ট পাৰ্ট হ'ব এইখিনিত তোমালোকৰ কি আছে 2018 চনৰ প্ৰথম এ বি আৰু সি তিনিটা সেকশনৰ উত্তৰ ইয়াত থাকিল ঠিক আছে এ বি সি আৰু এ বি সি এনেকৈ তিনিটা সেকশনৰ উত্তৰ তাতে তোমালোকে পাবা বাকি গ্ৰামাৰ সেকশন গ্ৰামাৰখিনি বেলেগ এটা ভিডিঅ'ত দি দিম ঠিক আছে দে হ'ব